হেল্ল' ৰাইজ, কেনে আছে? আজি আপোনালোকক লৈ আহিছোঁ শ্বহীদ নগৰী ঢেকিয়াজুলিৰ মাজমজিয়ালৈ। এইখিনি হ'ল ঢেকিয়াজুলিৰ ট্ৰাক ব্যৱসায়ী সন্থাৰ কাষৰ এৰিয়া। আৰু এই নেতাজী সুভাষ চন্দ্ৰ বসুৰ প্ৰতিমূৰ্তি এটাও দেখা গৈছে এইখিনিতে। আৰু এইটো হ'ল ঢেকিয়াজুলিৰ ট্ৰাক ব্যৱসায়ী সন্থাৰ ভৱন। আৰু এইখিনি জেগাতে আজি সংবাদ মাধ্যম আৰু স্থানীয় ৰাইজক দেখিবলৈ পোৱা গৈছে। আৰু কিয় দেখিবলৈ পোৱা গৈছে সেয়া অলপ পিছতে আপোনালোকে গম পাই যাব। ভিডিঅ'টো চাই থাকক আগলৈ। এয়া আছিল ৰণ বুল ছবি প্ৰচাৰৰ বাবে এখন বাটৰ নাট। এইবাৰ আহিছোঁ আমি ছবিখনৰ পৰিচালক দিগন্ত শৰ্মাৰ কাষলৈ। হয়, আপোনালোকে হয়তো ইতিমধ্যে গম পাইছে যে নতুন এখন অসমীয়া কথাছবি ৰণ 25 নৱেম্বৰ তাৰিখে সমগ্ৰ অসমৰ চিত্ৰগৃহত মুক্তি লাভ কৰিব। আৰু এই ৰণত অভিনয় কৰিছে অসমৰ এগৰাকী জনপ্ৰিয় তথা প্ৰথম একশ্যন হিৰো খ্যাত অসমীয়া ছবিৰ একশ্যন হিৰো খ্যাত জনপ্ৰিয় অভিনেতা ব্ৰজেন বৰা, লগতে সুদৰ্শন নায়ক ৰাগ অইনিতম, কাকলি প্ৰিয়াকে আদি কৰি কৰিশ্মা হাজৰিকাকে আদি কৰি ন পুৰণি এদল শিল্পীয়ে এই চলচ্চিত্ৰখনি আমি যোৱা ক'ভিডৰ আগতে, ধৰক এই ক'ভিড-19 আৰম্ভ হোৱাৰ আগে আগে আমি আৰম্ভ কৰিছিলোঁ। আৰম্ভ হোৱাৰ লগে লগে ক'ভিড আহিল। ক'ভিডৰ কাৰণে আমি বহুদিন দৃশ্যগ্ৰহণ ৰখি যাবলগীয়া হ'ল। কিন্তু তাৰ মাজে মাজে আমি যেতিয়া সময় পাইছোঁ আমি চলচ্চিত্ৰখনৰ দৃশ্যগ্ৰহণ কৰিছোঁ। ইতিমধ্যে চলচ্চিত্ৰখনৰ দৃশ্যগ্ৰহণ কৰি চলচ্চিত্ৰখন সম্পূৰ্ণ হৈছে, চেঞ্চৰ হৈ গ'ল। 25 নৱেম্বৰ তাৰিখে চলচ্চিত্ৰখনে সমগ্ৰ অসমৰ চিত্ৰগৃহত মুক্তি লাভ কৰিব। এই চলচ্চিত্ৰখন আমি দৃশ্যগ্ৰহণ কৰিছোঁ অসমৰ বিভিন্ন ঠাইৰ লগতে ভাৰতবৰ্ষৰ বাহিৰতো, ভূটানত আমি দৃশ্যগ্ৰহণ কৰিছোঁ, অৰুণাচলৰ মনোমোহা লোকেশ্যনত দৃশ্যগ্ৰহণ কৰিছোঁ, মেঘালয়ত কৰিছোঁ, গুৱাহাটী, তেজপুৰ, ঢেকীয়াজুলিকে আদি কৰি বিভিন্ন ঠাইত চিনেমাখনত দৃশ্যগ্ৰহণ কৰা হৈছে। এই ছবিখনৰ জৰিয়তে আমি বহু এনেধৰণৰ আমাক কিছুমান বাৰ্তা দিবলৈ চেষ্টা কৰিছোঁ, যি বাৰ্তাৰ জৰিয়তে যাতে সৰ্বসাধাৰণ ৰাইজ উপকৃত হয়। ধৰক বৰ্তমান এক জ্বলন্ত সমস্যা বুলি ক'ব লাগিব জাতি মাটি ভেটিৰ কথা ইয়াত কোৱা হৈছে, ৰক্ষাৰ কথা কোৱা হৈছে, অন্ধবিশ্বাসৰ কথা কোৱা হৈছে, নিবনুৱা সমস্যাৰ কথা কোৱা হৈছে, সন্ত্ৰাসবাদৰ কথা কোৱা হৈছে। আচলতে এই সমস্যাসমূহ কেতিয়া সমাধান হ'ব, এনেকুৱা ধৰণৰ কিছুমান বাৰ্তা এই ছবিখনৰ জৰিয়তে আমি দিবলৈ চেষ্টা কৰিছোঁ। তাৰ লগতে চলচ্চিত্ৰখনত মনোৰঞ্জন ধৰ্মী সকলো উপাদান দৰ্শকে পাব, একশ্যন, ৰোমাঞ্চ, কমেডিকে আদি কৰি সকলো ধৰণৰ উপাদান পাব। এখন বিনোদন ধৰ্মী ছবি হিচাপে আমি এই ছবিখন দৰ্শকে উপভোগ কৰিব পাৰিব। 25 নৱেম্বৰ তাৰিখে সমগ্ৰ অসমৰ চিত্ৰগৃহত এই চলচ্চিত্ৰখনে মুক্তি লাভ কৰিব। আমি সমূহ অসমবাসী ৰাইজক আহ্বান কৰিছোঁ যাতে সকলোৱে চলচ্চিত্ৰখন উপভোগ কৰক আৰু আমাৰ ৰণ পৰিবাৰক আশীৰ্বাদ কৰক। ধন্যবাদ। আমি বাটৰ নাটখনৰ মাজলৈ এতিয়া ঘূৰি আহিছোঁ। এনেকৈ নহয়,
মানুহৰ টেবেৰে দেশ চলাটো কেতিয়াও ৰক্ষা নহয়। কথাবোৰ অকণমান ভালকৈ চিন্তা কৰ। কিমান গুলি আমি কিমান বম ব্লাষ্টিং কৰিম, ঠিক আছে? কিন্তু হাই কমাণ্ডৰ যে অৰ্ডাৰ আছে, আমি যদি মিছন চেকশ্যন কৰোঁ আমাৰ কি হ'ব? হাই কমাণ্ডৰ কথা বলছে, মই এটা কথাই জানো, মুঠতে দিদি মানুহৰ তেজেৰে আমি দেশ চলাটো কেতিয়াও ৰক্ষা কৰিব নোৱাৰোঁ, বুজিছ নহয়? কথাটো অকণমান তেওঁলোকে চিন্তা কৰ। ইতিমধ্যে দেশ চলাটি আজি খেতি সকলো বিদেশী হাতলৈ গ'ল, কি কৰিবি? মই কি কৰিম?